চশমাযোৰ কেনেকুৱা লাগিছে? ৰংঘৰৰ বাকৰিত আছোঁ আৰু কেতিয়াও নেদেখা ঠাইলৈ আপোনালোকক লৈ যাম সতী জয়মতীৰ মাকৰ ঘৰলৈ। মাদুৰী বুলি এডোখৰ অঞ্চল শিৱসাগৰৰ পৰা কিছু নিলগত আছে, লৈ যাম আৰু তাত আপোনালোকক তেওঁলোকৰ যি পিতৃগৃহ, তেওঁলোকৰ মাকৰ ঘৰত লগতে মৈদাম ইত্যাদি দেখুৱাম। আৰু আপোনালোকৰ সদায় এটা সুধি থকা প্ৰশ্ন যে জেৰেঙা পথাৰ কোনডোখৰ, ক'ত শাস্তি দিছিল, জেৰেঙা গছজোপা চাওঁ, সেইটোও দেখুৱাম। আৰু লগতে এটা মানে মানুহৰ ভুল বিশ্বাস যে জয়মতীক সেই ঠাইডোখৰতে মৈদাম দিছিল, সেই মৈদামটো দেখুৱাম। আচলতে সেইটো মৈদাম নহয়, সেইটোও দেখুৱাম। গতিকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব। আৰু মোৰ লগত আছে সূৰ্যোদয় চেনেলৰ ধ্ৰুৱ। গতিকে আমি ৰংঘৰৰ বাকৰিৰ পৰা মাদুৰীলৈ মাকৰ ঘৰলৈ যাম সতী জয়মতীৰ। গতিকে ভিডিঅ'টো চাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। লেটছ গ' বাপ্পাও স্প্লেণ্ডাৰত যাম। তাহানিৰ দিনত হোৱা এটা হাতী গাড়ী, ঘোঁৰা গাড়ী, গৰু গাড়ীত গ'লো নে কি কোৱা? লেটছ গ' হোটেল জান্তি, জান্তি হোটেল, এটা দুটা তিনিটা চাৰিটা পাঁচটা, পাঁচ চালি আৰু ধ্ৰুৱ সোমালে। তাৰপিছত আমি চাহ খাম, চাহৰ লগত কি খাম নাজানো। মিঠাই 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 ঢেৰ আছে, ঢেৰ আছে, ঢেৰ আছে। ধ্ৰুৱ কি খাবা? জেলেবি, জেলেবি খাব, ঠিক আছে, জেলেবি খাম, জেলেবি, জেলেবি আৰু চাহ খাম। আৰু বিহু পাইছে গতিকে এইবিলাক খুবেই দৰকাৰী। এয়া এইটো কি বুলি কয়, কোমল চাউল, চিৰা, ভুজিয়া আৰু বিভিন্ন ধৰণৰ বস্তু আহি আছে। বঢ়িয়া, চাহটো খাই চাহ, নিমকি আৰু হেনো নিমকি দুটা খায়, আৰু চিঙৰা বোলে চাৰিটা নাখালে শান্তি নালাগে, বেয়া কথা। কিন্তু চাহটো খাই লওঁ, তাৰপিছত যাওঁ। আচলতে ঘৰত একো খাই নাহিলোঁ, তাৰপিছত দেখুৱাই আছোঁ। চাহ খালোঁ, ঠাণ্ডাও লাগিছে আৰু সময় হৈছে প্ৰায় ডেৰ, তাৰপাছত যাম এইপিনে। আৰু ভালেই লাগিলে বাৰু, চাহটো খাই অলপ ফ্ৰেছ লাগিছে, ওলাই যাম। সিংহদুৱাৰ আৰু এফালে সোমাই যাম মেচাগড়। এইটো এটা গড় হয় মেচাগড়, তাৰপাছত আমি মাদুৰী পাম। এফালে মেচাগড় পুখুৰী আছে, তাৰো বুৰঞ্জী আছে। মানে আপোনাৰ অসমৰ মানে আহোম কালৰ বুৰঞ্জীৰ বস্তু মানে অসংখ্য, সাংঘাতিক। গৈ শেষ নহয় আৰু আমি এতিয়া এইফালে যাম। এইটো আচলতে মেচাগড়, এইটো সিংহদুৱাৰ। মাদুৰীলৈ যাবলৈ এইফালেদি বেলেগ ভাল ৰাস্তা আছে, আচলতে সেইটো ৰাস্তাইদি যাম। মেচাগড় পুখুৰীটো সেইটো চাইডে আছে, পুখুৰীটোৱেদি যাম, কাষেদি যাম, সন্দিকৈ গাঁৱেদি যাম, তাৰপিছত মাদুৰী গাঁৱলৈ যাম। চালো মেচাগড় পুখুৰী আছে, তামাম বুৰঞ্জী, বুৰঞ্জী। চালো ৰাইট ৰাইট ৰাইট, এই ৰাইট চাল, ৰাইট চাল। চালো এতিয়া পুখুৰীটো অকণমান এভিমুখী দেখুৱাই যাওঁ। ঐতিহাসিক মেচাগড় বৰপুখুৰী, এতিয়া এইফালে যাম মাদুৰী। এইটো কিন্তু ঠিক ৰাস্তা, এইটো বেয়া ৰাস্তা, ভুল ৰাস্তা নহয়, 100% গাৰাণ্টি। মজা লাগিছে জয়মতী মাকৰ ঘৰলৈ, য'ৰ পৰা বিয়া পাতিছিলে মাইক, জয়মতী এই ঠাইতে জন্ম আৰু বিয়া হৈছিল। বাহ, ৰং ৰং কেনেকুৱা লাগিছে? ঠিকেই সুন্দৰ লাগিছে। আগতে জনা নাছিলোঁ জয়মতী মাকৰ ঘৰ এইটো ৰাস্তাইদি আগতে আছিলে বুলি কৈছিলে। আমি এতিয়া বৰ্তমান গৈ আছোঁ আৰু আপোনালোকক দেখুৱাম। Yes. এতিয়া আমি সেইখন গাঁৱতে আছোঁ যি গাঁৱত সতী জয়মতী জন্ম হৈছিল, মাদুৰী গাঁও। চাওক, লৈ যাম তাৰপাছত লাইট হেপেনা মৈদাম কি হয় কৈ আছোঁ, চাওক ব'লা। এই বাইকখন ঘূৰালে আৰু ছাডেনলি দেখিলোঁ লাইট হেপেনা মৈদাম আৰ্কিঅলজিকেল ছাইট মাদুৰী।
ইয়াৰ বুৰঞ্জী লাইট হেপেনা বৰগোহাঁই জয়মতী দেউতাকৰ নাম আছিল আৰু তাৰে মৈদাম আৰু তাত গৈ ৰহস্য কথা কওঁ। এয়াই মাধুৰী অঞ্চলৰ মাধুৰী গাঁও। যাওঁ 100 মিটাৰ ভিতৰত সোমাই আৰু লগ পালোঁ চাডেনলি ছাবস্ক্ৰাইবাৰ নামটো পাহৰি থাকিলোঁ, অংকুৰদীপ কোঁৱৰ। বহুত দিনৰ আগতে কৈছিল যে ইয়াৰ ওপৰত ভিডিঅ' বনাব লাগে, গতিকে চাডেনলি মিলিও গ'ল আৰু এওঁৰ কথাটো মই পাহৰি গৈছিলোঁ, কিন্তু এতিয়া মনত পৰিলে। আৰু যি কি নহওক থেংক ইউ, আৰু এখেতকো দুটামান কথা সুধিলোঁ, তাৰ বাবে অশেষ ধন্যবাদ। আপোনাৰ নামটো মণি আহমেদ। মণি আহমেদ, আচ্ছা এতিয়া আমি এইফালে যাম আৰু মাধুৰী যি মানে লাইট হেপেনা মৈদাম তাকে চামগৈ বোলক। অ'কে বাই বাই। জয়মতী সতী জয়মতী দেউতাকৰ মৈদাম আৰু ইয়াত লিখা আছে চাওক লাইট হেপেনা মৈদাম বা লাইট হেপেনা বৰগোহাঁই সোঁৱৰণী সংঘ। আমেজিং মৈদামটো ওপৰলৈ উঠি যাম, যাবানে? যাম। আৰু তাৰ বিষয়ে সাংঘাতিক বুৰঞ্জী কম। এখনে গাঁও আহা মজা মজা মজা। অলপ জংঘল হৈ আছে হ'বই, কিয়নো পকা বস্তু নহয়, গছ গছনি এই হেৰি ঠাই। চাওক মৈদাম আৰু এইটোতে কওঁ যে লাইট হেপেনা বৰগোহাঁই সতী জয়মতীৰ দেউতাক আছিল, যি 29 বছৰ শাসনকাল কৰিছিল, মানে মন্ত্ৰিত্ব আছিল আহোম সাম্ৰাজ্যৰ দিনত আটাইতকৈ দীঘল মানে বহুত দিনৰ বাবে থকা মন্ত্ৰী তেওঁৱেই আছিল। যেনেকৈ আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মন্ত্ৰী হৈ আছে, ঠিক তেনেধৰণে তেখেতো মন্ত্ৰী আছিল। আৰু এইটোৱেই মৈদাম। ইয়েছ, লাইট হেপেনা বৰগোহাঁই 12 জনী ঘৈণীয়েক আছিল, 13 জনী ছোৱালী আৰু 24টা ল'ৰা আছিল সাংঘাতিক। আৰু সেই যি ছোৱালী আছিল, প্ৰথমজনী ছোৱালীয়ে আছিল সতী জয়মতী। ওপৰলৈ যাওঁ আৰু কম। বা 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 সাংঘাতিক ওপৰত আৰু তেখেতলোকৰ ল'ৰা ছোৱালী যি তেখেতলোকৰ মৈদাম আছে বুলি কোৱা যায়, গতিকে ওপৰলৈ গৈহে গম পাম যে আছেনে নাই। ভয়ো লাগে কিবা সাপ চাপ জংঘল জংঘল কিবা বস্তু আছে বুলি। উফ ৰা, লাইট হেপেনা মৈদাম চাওক। একচুৱেলি মৈদামত উঠিব নাপায় বুলি কয়, কিন্তু ইয়াত দেখিলোঁ খটখটি আছে, গতিকে যাবলৈ ৰাস্তা আছে, গতিকে উঠি আহিলোঁ। ভিতৰতো গাঁত থাকে, এইটো মৈদাম। আৰু সেইফালে বাগান আছে, মাধুৰী বাগান, মাধুৰী বাগান চাওক, মাধুৰী বাগান। বাহ, এতিয়া কথাটো হ'ল লাইট হেপেনা বৰগোহাঁই মৃত্যু হৈছিল নগাঁৱৰ মিছাত, তাত মৃত্যু হৈছিল। সতী জয়মতী প্ৰথমজনী যি আছিল সাংঘাতিক, 29 বছৰ শাসনকাল কৰিছিল। এইটোৱে মোৰ ড্ৰোন শ্বটটো কেনেকুৱা লাগিলে কমেণ্ট কৰক, নে কি কোৱা ধ্ৰুৱ? মই আগতেই কৈছোঁ তামাম শ্বট। আৰু ইয়াৰ পাছত আমি জেৰেঙা পথাৰ যাম, তাৰপাছত যি ফিনিচিং চাই থাকক। আৰু এটা কথা কওঁ, এই গাঁওখনৰ নাম হ'ল মাধুৰী গাঁও। মাধুৰী গাঁও নামটো ক'ৰ পৰা হ'ল জানেনে? মাধুৰী গাঁও নামটো মই চশমাযোৰ ক'ত থ'লোঁ, চশমাযোৰ পিন্ধি লওঁ নে কি, তাৰপিছত ক'ম। মাধুৰী গাঁওখনৰ নামটো হ'ল মাধুৰী বনৰ পৰা। মাধুৰী বনে কঠ বনায়, এই পাতি টাইপৰ এটা বস্তু, সেই বস্তুটো বনায় আগৰ দিনত আহোম সাম্ৰাজ্যৰ দিনত। মাধুৰী বনৰ কঠ বা এনেকুৱা হেৰি তাত বহে, আৰু তাত আহোম সাম্ৰাজ্যসকলৰ এৰিষ্টকেট যিখিনি হেভি হেভি মানুহ, যেনেকৈ পুৰোহিতসকল বা ৰজা ইত্যাদি লোকসকলহে বহিছিল মাধুৰী বনত। আৰু এই বনটো মানে মাধুৰী বনটো ইয়াত এতিয়া মইতো চিনি নাপাওঁ, দেখুৱাব নোৱাৰোঁ,
এই গাঁৱতে আছিল আৰু ইয়াতে বনোৱাইছিল সেই কচবিলাক। এতিয়া আমি যাওঁ বোলা জেৰেঙা পথাৰ দেখোঁ। কলেজৰ মূল দুৱাৰ মানে গেট, আৰু আমি এতিয়া যিহেতু দেখিলে মাকৰ ঘৰ, এতিয়া জয়মতীক ক'ত শাস্তি দিছিল, গছজোপানো ক'ত, মই আপোনালোকক দেখুৱাই আছোঁ, লৈ গৈ আছোঁ সেই ঠাইলৈ জেৰেঙা পথাৰ দেখুৱাবলৈ। চাই থাকক আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব যদি ভাল পায়। জয়দৌল আৰু আমি গৈ থাকিম। চলো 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 পাই গ'লোহি। সকলোৱে জানে কিন্তু একচুৱেলটো নাজানে। চাওক চৰাই, চাইবেৰিয়ান চৰাইৰ পৰা আদি কৰি এইটো সময়ত বিভিন্ন ধৰণৰ পৰিভ্ৰমী চৰাই ইয়ালৈ আহে, আৰু এইটোৱে হ'ল আটাইতকৈ ডাঙৰ পুখুৰী, জয়সাগৰ পুখুৰী। আৰু বুৰঞ্জীত লিখা মতে এই পুখুৰীটোৰ মাজভাগতে সতী জয়মতীক শাস্তি প্ৰদান কৰিছিল। ইয়াত কোনো সেই অত বছৰ আগত সেই তাত মানে গছজোপাটো সম্ভৱপৰ নহয়। গতিকে সদায় গছজোপা চাওঁ বুলি কয় কেটকুৰা গছ। সেই গছজোপা চাবলৈ হ'লে, কেনেকুৱানো কেটকুৰা গছ চাবলৈ হ'লে, আপুনি উত্তৰণ যাদুঘৰ শিৱসাগৰ তাতে যাব লাগিব, তেতিয়া তাত আছে। আৰু এই পুখুৰীটোৰ মাজভাগত সতী জয়মতীক শাস্তি প্ৰদান কৰিছিল, আৰু জেৰেঙা পথাৰখনতে এই পুখুৰীটো মানে ইয়াত বনাইছিল। এইডোখৰ পৰাই ধৰক জেৰেঙা পথাৰ, আৰু সিপাৰে সেইখন গোটেইখন পথাৰ, এইফালে গোটেইবোৰ পথাৰ, পথাৰটো এটা ছাইডত মানে পুখুৰীটো বনোৱা হ'ল, আৰু তাতে সেই মাজভাগতে শাস্তি প্ৰদান কৰিছিল কেটকুৰা গছত। গতিকে এতিয়া আমি যাম, অকণমান ড্ৰোন শ্বটটো চাই লওক, গোটেই জেৰেঙা পথাৰখন অকণমান দেখুৱাইছোঁ, আৰু তাৰপাছত আমি জয়মতীকনো মানে জয়মতী সমাধিস্থল বুলি ধ্ৰুৱও আনকি মোক কৈছে যে ব'লক জয়মতীৰ সমাধিস্থল যাম। সমাধিস্থল নহয় আচলতে, তাৰ গোটেই যি ৰহস্যটো কি আমি তাত গৈ কথা পাতিম। চলো এই অকণমান ড্ৰোনখন চলাবলৈ ডাউনলোড চাউনলোড কিবা কিবি হৈ আছে, আৰু ছাবস্ক্ৰাইবাৰো ওলালে, দুইজন পলিটেকনিক ডিব্ৰুগড় পলিটেকনিকৰ ছাত্ৰ, ইলেক্ট্ৰিকেল পঢ়ি আছে, ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং হয়নে, এই নিমাতীঘাটৰ ল'ৰা, আৰু এইটো মগৰাহাটৰ ল'ৰা, মগৰাহাট তাৰো বুৰঞ্জী আছে, নিমাতীঘাট বুৰঞ্জী নাজানো দেই। তাৰপিছত গতিকে তাৰপিছত উৰাম, আৰু ধ্ৰুৱই ফেচবুকত লাইভ কৰি আছে, ইয়েছ অকণমান বাকী আছে, বেটেৰী পূৰা অন, আৰু এইটো বিষ্ণুদৌল মানে দেৱীদৌল বুলি কোৱা, দেৱীদৌল নহয় জয়দৌল বুলি কোৱা হয়, কিন্তু ইয়াৰো বুৰঞ্জী আছে, আপোনালোকে ভিডিঅ' লিংকটো ওপৰত ক্লিক কৰি চাব পাৰে। ড্ৰোনখন উৰাই লওঁ, চাই লওঁ। ফাইনেলি আহিলোঁ সেই ঠাইলৈ। মানুহৰ বিশ্বাস যে এই ঠাইতে সতী জয়মতীৰ যি সমাধিস্থল সমাধি কৰিছিল। আৰু চাওক চাওক না ভাই, ড্ৰোন শ্বট দেখুৱাই আছোঁ, এতিয়া চাওক আমি যাম ওপৰলৈ। বাপৰে, ভিডিঅ'টো শেষ পৰ্যায়ত পাইছোঁহি। চাওক এই ঠাইডোখৰ শিৱসাগৰ তলাতল ঘৰৰ একেবাৰে কাষতে আছে এইটো। আচলতে এইটো সমাধিস্থল নহয়, এইটো হ'ল ফাকুৱা দৌল। যিধৰণে বৰপেটাৰ কীৰ্তনঘৰ চাৰিওফালে পাক লগায়, ঠিক তেনেধৰণে ইয়াতো পূজা পাতল কৰিবলৈ তেনেকুৱা ব্যৱস্থা আছিল, আৰু এনেকৈ চক্ৰ লগাইছিল সেই বুলি বুৰঞ্জীত পোৱা যায়। আৰু এইটো মই বুৰঞ্জীবিদ আমাৰ নবীন বৰগোহাঁইদাই, নবীন দাই ভিডিঅ'টো ওলাইছে, তেওঁলোকে মোক কৈছিল, তেওঁ কৈছিল যে এনেকৈ পাক লগায়। আৰু এটা দুখ যে এই দাঁতি কাষৰীয়া অঞ্চলে মানুহবোৰে মাটিবোৰ দখল কৰিছে, তো এটা ৰিকুৱেষ্ট চৰকাৰলৈ, চাওক চাওক চাওক। গতিকে কোনো ইয়াত এইটো সমাধিস্থল নহয়, আৰু এইটো কাৰণে নহয় কিয়নো সতী জয়মতী সতী বুলি পিছতহে প্ৰমাণ হৈছে, মানে গম পোৱা গৈছে। তাৰ আগত আহোম সাম্ৰাজ্যৰ দিনত ল'ৰা ৰজাৰ শাসনকালত সতী জয়মতী দেশদ্ৰোহী আছিল, কিয়নো মানে গদাধৰ সিংহ ক'ত পলাই গৈছিল তেওঁ কোৱা নাছিল, তো অবভিয়াছলি তেওঁলোকৰ বাবে দেশদ্ৰোহী হয়নে। অঁ, কিন্তু পিছতে গম পোৱা গৈছিল যে তেওঁ কিমান ত্যাগ দিছিল। গতিকে দেশদ্ৰোহীক, তেতিয়াৰ দিনৰ দেশদ্ৰোহীক কেতিয়াও সমাধি দিয়া নহয়, হা সেইটো লিখা আছে, এইটো নবীন দাই কৈছে।
গতিকে সমাধি বুলি নহয় এইটো ফাকুৱা দৌল। ইয়াত ফাকুৱা তেনেকুৱা কিছুমান উৎসৱ পালন কৰিবলৈ কোৱা হৈছিল, একদম জৰ্জীৰ্ণ অৱস্থাত থাকে, কিন্তু এতিয়া অলপ মেৰামতি কৰিছে। এতিয়া আমি ড্ৰোন শ্বটটো চাম, ড্ৰোন শ্বটটো চাই পেলাই আমি ভিডিঅ'টো সামৰিম। ৰংগনাথ মন্দিৰ আৰু এইফালে এটা হৰগৰী মন্দিৰ আছে। এইটোৱে আছিল আজিৰ ভিডিঅ'। আশা কৰিলোঁ ভাল পালে। যদি ভাল পালে লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ। জয় অসম। জয় অসম।